Good morning, guys. Welcome back to my YouTube channel. My name is Yuvraj and you are watching Yuvraj vlogs. So মই এতিয়া আছোঁ জাঙত আৰু বাকী কেইজন চেলা পাছৰ তলত আছে। এতিয়া তেওঁলোক আহিব জাঙলৈকে, গোটেইকেইজনে একেলগে ৰাইড ষ্টাৰ্ট কৰিম। চ' মোৰ ৰুমটো দেখাই দিছোঁ আপোনালোকক। মোৰ ৰুমটো বস্তুখিনি উলিওৱা হৈছে, এতিয়া সামৰিব লাগিব। এইটো বাথৰুম। চ' ফ্ৰেণ্ডছ, কমল আংকলহঁত আহি আছে চাগে। চ' তেতিয়াহ'লে মই এটা ৱাক এৰাউণ্ড দিওঁ জাঙৰ। কি ধুনীয়া ভিউ। চ' মই কালি চেলাৰ পৰা এইফালেদি আহিছিলোঁ, আজি টাৱাং এতিয়া এইটো ৰাস্তাদি যাম। ট্ৰেকিং হৈ গ'ল। মই কালি 62 ডাউন হিল ইয়াতে আছিলোঁ। মোৰ চাইকেল এতিয়াৰ পৰা চেক আউট কৰি ওলাওঁ আৰু। চ' ফ্ৰেণ্ডছ, এতিয়া আমি জাং ৱাটাৰফল আহি পালোঁ। কমল আংকল এতিয়া আহি গ'ল মোৰ ওচৰত। এতিয়া অমৃতো আহি আছে আৰু কৰিশ্মান দাৰ বুলি অলপ প্ৰব্লেম হৈছে, মানে তেওঁৰ ক্লাছ আছে হ'বলা, তেওঁ সেইকাৰণে চেলাৰ পাছৰ পৰা ৰিটাৰ্ণ গুচি যাব। এয়া আমি এতিয়া গৈ আছোঁ জাং ৱাটাৰফল। চ' ফ্ৰেণ্ডছ, এতিয়া আমি জাং ৱাটাৰফল গৈ আছোঁ। আগত কমল আংকল, পিছত মই। চ' ফ্ৰেণ্ডছ, এতিয়া আমি আহি জাং ৱাটাৰফল পাই গ'লোঁ। এতিয়া জাং ৱাটাৰফল চাওক। 1 2 3 গো। আংকল, কেনেকুৱা লাগিছে? অত্যন্ত আমি নগাঁৱৰ পৰা চাইকেল মাৰি ইমান কষ্ট কৰি আহিছোঁ, ইয়াৰ সাৰ্থক হৈছে। কাৰণ চাইকেল মাৰি আহি এতিয়া জং যেতিয়া পাইছোঁহি, ৱাটাৰফলটো চাওঁতে মানে মনৰ সকলো দুখ নাইকিয়া হৈ গৈছে। আৰু আমি 4জন ব্যক্তি আহিছিলোঁ। 4জনৰ ভিতৰত আমাৰ 2জনৰ সৌভাগ্যৱান, বাকী 2জনে ৰাস্তাত কিবা কাৰিকৰী অসুবিধাৰ কাৰণে তেওঁলোকে আহিব নোৱাৰিলে। আমাৰ সেইকাৰণে আমি বিশেষ ধন্যবাদ, উপৰ্ণৱত ধন্যবাদ দিছোঁ আমাৰ 2জনক দেখুওৱাৰ কাৰণে। ধন্যবাদ। ফ্ৰেণ্ডছ, এতিয়া টাৱাঙলৈ গৈ আছোঁ আৰু 23-24 কিলোমিটাৰমান আছে। আংকলে ক্লাইম্বিং কৰি আছে। হেল্ল', আছাম, নগাঁও। আসাম। হা, বাই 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 বাই। Bye bye. Oi. Bye bye. Bye bye. Hello. Hello. Hi. Hello. ফ্ৰেণ্ডছ, এতিয়া টাৱাং গৈ আছোঁ। আগত আংকল আৰু অমৃত, এইপিনে সূৰ্য দেৱতা। চ' গাইছ, ইয়াৰ পৰা টাৱাং আৰু 8 কিলোমিটাৰ আছে। জছটো আহি গৈছে। অমৃত, কেনেকুৱা? কেনে জছ আহিছেনে নাই? আজি টাৱাং মাৰ্কেট ঘূৰিম হয় নহয়? আজি ৰাতি টাৱাং মাৰ্কেট এক্সপ্ল'ৰ কৰিব লাগিব। নাইট লাইফ। আংকল আহি আছে পিছত। এতিয়া কাৰো ফাটা নাই হয় নহয়? নাই একদম ফাটা হৈ আহিয়ে নাপালোঁ হয়। চেলা পাছ। ঠিক আছে।
চ' ফ্ৰেণ্ডছ ফাইনেলি আমি আহি এতিয়া টাৱাং পাই গ'লোহি অমিত কেনেকুৱা লাগিছে এই অৰ্ডাৰটো দিছিলোঁ খাবলৈ সেইটো আহি পাইছে আজি ৰুটি খাই দিছোঁ আংকল কেনেকুৱা এক্সপিৰিয়েঞ্চ একদম সুন্দৰ আমি ভাবিব পৰা নাছিলোঁ যে আমি টাৱাং আহি পামহি আজি আমি টাৱাং আজি তিনিজন আহি যুৱৰাজ আমাৰ অমিত আৰু মই আহি পেলাই পালোহি আজি আমি দেৰিকৈ পৰা ষ্টাৰ্ট কৰিছোঁ দেৰিকৈ গৈছোঁ আৰু বহুত দেৰিকৈ কৰিলোঁ আমি প্ৰায় 2:30 বজাত কৰিছোঁ 2:30 বজাত কৰি আহি পেলাই যিটো অৱস্থাত আমি এইখিনি পাইছোঁহি ভাবিব পৰা নাছিলোঁ অতি সুন্দৰ ভাল লাগিছে আমাৰ ডেকা দুজনক মই বিশেষভাৱে শুভেচ্ছা জনাইছোঁ এনেকৈ যে সদায় আগবাঢ়ি যাব পাৰে সেইকাৰণে মোৰ ফালৰ পৰা বিশেষভাৱে শুভেচ্ছা থেংক ইউ বাই বাই চ' আজি ভিডিঅ'টো ইয়াতে ৰাখিছোঁ যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কমেণ্টত জনাব ভিডিঅ'টো কেনে হৈছে চ' এতিয়া ৰুটি চব্জি খাওঁ আৰু কাইলৈ যাম ন ওলাই পেলাই কাইলৈ টাৱাঙৰ বজাৰ ফুৰিব যাম চ' কালি লগ পাই আছোঁ বাই বাই